না অসম চৰকাৰে অতি সম্প্ৰতি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ সীমা নিৰ্ধাৰণৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু আমি জানিবলৈ পাইছোঁ যে এই বছৰৰ শেষভাগলৈ হয়তো কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ যিখন বৰ্তমান অন্তৱৰ্তী ৰূপত চলি আছে সেই পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত হ'ব ইয়াকে লৈ বঙাইগাঁও জিলা উপায়ুক্ত কাৰ্যালয়ত বিগত সপ্তাহতো সভা অনুষ্ঠিত হৈছিল আহ্বান কৰিছে আৰু আমাকো সদৌকলিতা ছাত্ৰ সন্থাক কলিতা জনগোষ্ঠীৰ প্ৰতিনিধি হিচাপে এই সভালৈ নিমন্ত্ৰণ কৰিছে আৰু সেয়েহে এই হ'বলগীয়া যি কমতাপুৰ স্বায়ত্ত শাসিত পৰিষদৰ সীমা নিৰ্ধাৰণ চাৰিখন জিলা অবিভক্ত গোৱালপাৰা জিলাৰ চাৰিখন জিলা বঙাইগাঁও ধুবুৰী গোৱালপাৰা আৰু দক্ষিণ আলমাৰা মানকাচাৰ ইয়াত যি সীমা নিৰ্ধাৰণৰ কথাটো আছে আৰু তাৰ লগতে ইয়াত বসবাস কৰা আমাৰ ভূমিপুত্ৰ কলিতাসকলৰ যি সামাজিক ৰাজনৈতিক অৰ্থনৈতিক শৈক্ষিক আৰু ভূমি অধিকাৰ সুৰক্ষা কৰাৰ যিটো প্ৰশ্ন সেই প্ৰশ্নটো ইয়াৰ লগত জড়িত হৈ আছে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ গঠন কৰিছে খিলঞ্জীয়া মানুহক সুৰক্ষিত কৰাৰ কাৰণে কিন্তু কমতাপুৰ স্বায়ত্তশাসিত পৰিষদত আমাৰ কোচ ৰাজবংশী ভাইসকলৰ লগতে ইয়াত বসবাস কৰা আন আন খিলঞ্জীয়া জনগোষ্ঠীসমূহো বিশেষকৈ আমাৰ কলিতাসকল অৰ্থনৈতিকভাৱে শৈক্ষিকভাৱে ভূমি অধিকাৰৰ ক্ষেত্ৰত ৰাজনৈতিক অধিকাৰৰ ক্ষেত্ৰত সুৰক্ষিত হ'ব লাগিব এই ক্ষেত্ৰত গোটেই অসমৰ কলিতাসকল আমাৰ এই গোৱাল অবিভক্ত গোৱালপাৰা জিলাৰ কবি কলিতাসকলৰ লগত আছে আৰু এই গোটেইখিনি কথাৰ ওপৰত এক ৰণকৌশল প্ৰস্তুত কৰাৰ কাৰণে আজি আমাৰ এই চিন্তন বৈঠক এই বিলাচীপাৰা কলিতা ভৱনত আজি আয়োজন কৰা হৈছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰাত